দেখন্তু বহু চৰ্চিত এ চি এফ সৌম্য ৰঞ্জনকৰ মৃত্যু মামল বৰ্তমান গোটাই মাছ পুৰি চাৰিলে বহু বাদ ভিতৰত ৰণ বিভিন্ন সময়ত দেখা যায় অভিযোগ আছে যে তদন্ত ঠিক ভাৱেৰে গছপতি পুলিচ কৰো নাই যেতিবলে প্ৰথম থৰপ দেখা যায় যে যাং না প্রথম অভিযোগ আসা ডিএমো ডিএফও না প্রথমথর জেলা করার পরে ক্লিনচিটেছিল এবং সেতবে গজপতি পুলিশ কু আসা পরে ডিজিপি পক্ষর নির্দেশ পরে ক্রাইম ক্রাইমব্রাঞ্চর গোটে টিম গজপতি পুলিশ কু সহযোগ করি বলে কুয়া কিন্তু গোটে মাছ ভিতরে যেতবে কিছু নিষ্কর্ষ বাহারি এবং মামলাটি চাপি হয়ে যাওয়া পড়ি মনে হল বর্তমান পুঁথে পুলিশ ডিজিঙ্ পক্ষর নির্দেশ দিয়ে যাই এবং ক্রাইম ক্রাইমব্রাঞ্চর তিনিজনি টিম তদন্ত করব জন ডিএসপি পাওয়ার অধিকারী রয়েছে জেলা আইআইসি পাওয়ার অধিকারী রয়েবে এবং জনে সব ইন্সপেক্টর পাওয়ার অধিকারী রয়েবে বড় কথা হচ্ছে যে টিম পূর্বর ক্রাইমব্রাঞ্চর যেম সহযোগ গজপতি পুলিশ কু সেই টিম রুই জন মেম্বর রয়েবে এই যে নম গঠন করা কারণ সে অভিজ্ঞতা রয়েছে সে মামলা ঠিক ভাবে পতিনিকট রু দেখি কেউ দিগক তদন্ত করা এবং কমিটি তদন্ত কলে প্রকৃত সত্যা সত্য কন সামনাক আসব সেই বিষয়ে তাঁর অভিজ্ঞতা অ

আৰ বিভাগৰ এট এই তদন্ত ফৰেনচিক টিম বৰ্তমান গঠন কৰা ক্ৰাইম ব্ৰাঞ্চক সহযোগ কৰিব টিম ভিতৰত ৰে সবু দিগু গুৰুত্ব দিয়া যাব তদন্তৰ সবু দিগু গুৰুত্ব দিয়া যাব বুলি ক্ৰাইম ব্ৰাঞ্চ এ ডিজি সঞ্জীৱ পণ্ডা কিছু সময় আগুৰু প্ৰত্ৰিয়া পূৰা মূলৰু তদন্ত কৰা পুলিচ যি তদন্ত ছাডিছিল সেই সবু দিগু বৰ্তমান গুৰুত্ব দিয়া যায় প্ৰথমৰ তদন্ত কৰা অভিযোগক গুৰুত্ব দিয়া যাবৰ কাৰণে বয়ান ৰেকৰ্ড হ'ব আৰু যাং না অভিযোগ আছিল সৌম্য ৰঞ্জন পত্নী হুঁতু অবাৰ যি ডি এফ কাঁৰে অভিযোগ আছোঁ সুধ তদন্ত পাৰভুক্তে গোটেই মাছ পৰেবি গোটেই স্পৰ্শকাতৰ মামলা প্ৰশ্নকাতৰ মৃত্যু মামলা যোন হত্যাৰ অভিযোগ আছুৰি কিন্তু বাস্তৱিক কেমি মৃত্যু হৈ সত্যসত্য সামনা আছো নাই তুমি যেতিয়া ক্ৰাইম ব্ৰাঞ্চ তদন্ত ভাৰ দিয়া যায় কে পুনি থাকে আশা কৰা যায় পাৰে যে এই ঘটনা কু যি ভাৱ